হ্যালো আইপিএস আনন্দ মিশ্রর ফোন আহিছে নেকি আপোনাৰ মোবাইলত আনন্দ মিশ্রই আপোনাক ফোন কৰিছে নেকি যদিহে আনন্দ মিশ্রই আপোনাক মেসেজ কৰিছে অথবা ফোন কৰিছে তেতিয়াহলে সাবধান হওক কাৰণ আনন্দ মিশ্রৰ নাম লৈ এটা বৃহৎ চক্র এটা আৰম্ভ কৰিছে প্ৰবঞ্চনা প্ৰথম অৱস্থাত আনন্দ মিশ্রৰ নাম লৈ এটা ভুয়া ফেসবুক একাউণ্টৰ পৰা মেসেঞ্জাৰত মেসেজ দিয়া যায় আৰু তাৰ পিছতেই সেই ব্যক্তিজনক তেখেতৰ নাম্বাৰ বিচৰা হয় আৰু নাম্বাৰটো দিয়াৰ পিছতে আৰম্ভ হয় প্ৰবঞ্চনাৰ নতুন জাল আইপিএছ আনন্দ মিশ্রৰ নামত খোলা এটা ভুয়া ফেসবুক একাউণ্টৰ পৰা প্ৰথমে কোনো লোকক টার্গেট কৰা হয় আৰু সেই লোকজনক মেসেঞ্জাৰত হাই হেল্ল' মেসেজ দিয়া হয় মেসেজ দিয়াৰ পিছতেই সেই লোকজনক সেই ব্যক্তিজনৰ ফোন নাম্বাৰ বিচাৰে আইপিএছ আনন্দ মিশ্রৰ নামত আৰু তাৰ পিছতেই আৰম্ভ হয় প্ৰবঞ্চনাৰ এখন বৃহৎ জাল লখিমপুৰত পূৰ্ণকান্ত গগৈ নামৰ এজন যুৱক এটা প্ৰবঞ্চক চক্ৰৰ বলি হৈছে আইপিএছ আনন্দ মিশ্ৰৰ নামত মেছেঞ্জাৰত মেছেজ কৰাৰ পিছতে পূৰ্ণকান্ত গগৈৰ ফোন নাম্বাৰ বিচাৰিছিল প্ৰবঞ্চক চক্ৰটোৱে সেই ব্যক্তিজনে নিজকে চি আৰ পি এফৰ বিষয়া বুলি চিনাকি দিয়ে আৰু জম্মু কাশ্মীৰলৈ বদলি হোৱা বুলি সেই লোকজনক তেখেতৰ কিছু ঘৰুৱা সা সামগ্ৰী বিক্ৰী কৰিব বা কম দামতে দিব বুলি জানিবলৈ দিয়ে সন্তোষ কুমাৰ কোন ছাৰ ৰেজিমেণ্ট মে হে আপ ছাৰ 122 বেটালিয়ন কা অ্যাসিস্টেন্ট কমান্ডো ওকে আৰু এই সামগ্ৰীসমূহ লবৰ বাবে মাত্ৰ 12000 টকা অৰ্থাৎ 50% ধন আগতীয়াকৈ দিবলৈ কয় আৰু সেই ধন লোৱাৰ পিছতে নাম্বাৰটো ব্লক কৰি দিয়া যায় এনেকৈ এতিয়া আই পি এছ আনন্দ মিশ্ৰৰ নামত প্ৰবঞ্চনাৰ জাল তৰিছে এটা প্ৰবঞ্চক চক্ৰই ইফালে এই সম্পৰ্কত লখিমপুৰৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেনেধৰণৰ কোনো চি আৰ পি এফ বিষয়াৰ সৈতে তেওঁৰ চিনাকি নাই বুলি জানিবলৈ দিছে দিল্লী উত্তৰ প্ৰদেশ আৰু বিহাৰৰ পৰা এতিয়া এনেধৰণে প্ৰবঞ্চক চক্ৰই আই পি এছ আনন্দ মিশ্ৰৰ নামত ভুৱা ফেচবুক একাউণ্ট খুলি চলাইছে লুণ্ঠন একাংশ লোকে এই প্ৰবঞ্চনাৰ জালত ভৰি দি ইতিমধ্যে সৰ্বশান্ত হৈছে আপোনালোক যদি এনেধৰণৰ কোনো ফোন আহে বা অচিনাকি ব্যক্তিয়ে ফোন কৰা তেনেহ'লে এনেকুৱা প্ৰবঞ্চনাৰ জালত নপৰিব কিয়নো প্ৰবঞ্চক চক্ৰই এতিয়া অসমৰ একাংশ আৰক্ষী বিষয়া প্ৰশাসনিক বিষয়াৰ নাম লৈ আৰম্ভ কৰিছে প্ৰবঞ্চনাৰ ভয়ংকৰ জাল